सोरबा न'खौबो थगायनो हायासै बयबा लामाखौ खोथारनांगौ बेखौ खोआबानो थाखा बख'नानै मोनजायासै बिनि थाखायनो गोदाव सोर जादों गोबाङानो दिनै जोंनि गेजेराव गोबां बिपिएफनि कर्मीफोरा इउपिपि दलाव जगदान जादों এইটোৱে ক'ব বিচাৰিছোঁ সবকে প্ৰথমতে নমস্কাৰ এইটোৱে ক'ব বিচাৰিছোঁ আজি আমাৰ সমাজে সঁচাকৈ এই বিটিআৰ অঞ্চলত পৰিৱৰ্তনটো বিচাৰিছে কিহৰ পৰিৱৰ্তন যদি আমি ক'বলৈ যাওঁ এইটো মাত্ৰ দুৰ্নীতিমুক্ত সমাজ বিচাৰিছে সুস্থ প্ৰশাসন বিচাৰিছে বিকাশ বিচাৰিছে সমূহ উন্নয়ন বিচাৰিছে সবে বিচাৰিছে যাতে ভাল স্কুলত পঢ়িব পাৰে সবে বিচাৰিছে যাতে ভাল চিকিৎসাৰ সুবিধাটো পাব পাৰে কাৰণ আমি মিয়াৰুদ্দিন শেখ সবৰে সব জাতি জনগোষ্ঠী ধৰ্মৰ সমাজে এইটোৱে বিচাৰিছে সবৰে সৰ্বাংগ উন্নয়ন এই পৰিৱৰ্তনটো বিচাৰি পেলাই দুৰ্নীতি চৰকাৰ বিচাৰি পেলাই আজি সমাজে ইউ পি পি এলক আঁকোৱালি লৈছে সমৰ্থন দিছে আজি সবে মিলা প্ৰীতিৰে কাম কৰিবৰ কাৰণে ৰাজনীতিৰ পথাৰত ওলাই আহিছে আৰু সমৰ্থন আমি পাইছোঁ আজি আমাৰ জিকাৰ অংকটো খাটাং হৈ গৈছে সঁচাকৈ আজিৰে পৰা নহয় আমি কৈয়ে আহি আছোঁ চৰকাৰে মানে মানে আমি কৈয়ে আহি আছোঁ সমাজে সঁচাকৈ পৰিৱৰ্তন বিচাৰিছে আৰু সমাজে আমাক সমৰ্থন দিছে আৰু এই হিচাপে আমাৰ জিকাৰ অংকটো এই মানে এনে লিখাই আছিলে কিন্তু কনফিডেন্সটো বেছি বাঢ়ি গৈছে যে আমাৰ জিকাৰ অংকটো আমি জনাত ৰুলিং পাৰ্টিৰ লগত মানুহ বেছি থাকে কাৰণ দুখীয়া সমাজে নিজৰ অধিকাৰ পাবলৈ সফলে হোৱা নাই সৰ্বাংগ উন্নয়নে হোৱা নাই এতিয়াও দুখীয়া ইমান দুখীয়া হৈ আছে চিকিৎসা কৰাৰ কাৰণে পইচাই নাথাকে মানে নিজৰ নিজকে চাবৰ কাৰণে বা খাবৰ কাৰণে ভাল ৰাস্তা খোজকাঢ়িবৰ কাৰণে বা খেতিয়ক হৈ পেলাই খেতিয়কে যি সুবিধা পাব লাগে গৰীব সমাজে মানে যি সুবিধা পাব লাগে মহিলা হৈ পেলাই মহিলাই নিজৰ যি সুবিধা পাব লাগে মানে নিজৰ অধিকাৰৰ কাৰণে সুৰক্ষাৰ কাৰণে এইবোৰ কথা পাতিবলৈ সুবিধাই পোৱা নাই আজি সেইকাৰণে গৰীব সমাজে সঁচাকৈ ইউ পি পি এল দলক আঁকোৱালি লৈছে আৰু সমৰ্থন দি পেলাই একেলগে কাম কৰি